নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পৱন বৰদলৈ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, থাম্বনেইলটো দেখি হয়তো আপোনালোকৰ মনৰ মাজত খেলি মেলি সৃষ্টি হৈছে, আৰু থাম্বনেইলটো লিখোঁতে মোৰো সেয়া খেলি মেলিয়ে সৃষ্টি হৈছিল বাৰু। বা যা নহওক, আজি যিটো বিষয়ৰ ওপৰত আমি আলোচনা কৰিব ওলাইছোঁ, এয়া কেৱল মোৰ ব্যক্তিগত চিন্তাধাৰাহে। মই যি বুজি পাইছোঁ সেইখিনিহে আপোনালোকৰ মাজত আলোচনা কৰিব ওলাইছোঁ। এয়া কোনো অফিচিয়েল তথ্য নহয়, যদিও সেই কথাটোৱে ইংগিত বহন কৰিছে বুলি মই ভাবিছোঁ। চাওক, অসম পুলিচ ABUB-ৰ ফিজিকেল কাট অফ নেমাৰে। যিটো থাম্বনেইল মই লিখিছোঁ, ডাইৰেক্ট ৰিটেন টেষ্ট হ'ব। কথাখিনি আপোনালোকে যদি মন কৰিছে, দিলীপ ছাৰৰ যি ছ'চিয়েল মিডিয়া পোষ্টত যদি আপোনালোকে চায়, তাতে তেওঁ উল্লেখ কৰিছিলে যে অসম পুলিচৰ যি 6662টা পদৰ বাবে যি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব, সেই নিযুক্তি প্ৰক্ৰিয়াৰ আপোনাৰ ফেব্ৰুৱাৰী মাহত ৰিটেন এক্সাম হ'ব। অৰ্থাৎ আজি মই যিটো ভিডিঅ' বনাই আছোঁ, আজি হৈছে 31 ডিচেম্বৰ 2021 চনৰ, আৰু ফেব্ৰুৱাৰী মাহটো আহিবলৈ বৰ বেছিদিন নাই, এমাহ সময় আছে হাতত। এতিয়া চাওক, এই এমাহ সময় থকাত আমাক ৰিটেনৰ যি কাট অফটো ওলায়, অৰ্থাৎ ফিজিকেল যি কাট অফ ওলায়, এতিয়ালৈকে কিয় উলিয়াই দিয়া নাই? আপোনালোকে যদি মন কৰিছে, চাওক, ফিজিকেল যিটো আমাৰ প্ৰক্ৰিয়া আছিলে, সেই প্ৰক্ৰিয়াটো শেষ হোৱা বহুত দিন হৈ গ'ল, প্ৰায় এমাহৰ ওপৰত হৈ গ'ল। আমি ভাবিছিলোঁ যে ফিজিকেল শেষ হোৱা প্ৰায় এসপ্তাহ বা 10 দিনৰ ভিতৰতে যি ফিজিকেল কাট অফ ওলায়, সেই কাট অফটো উলিয়াই দিব। কিন্তু এতিয়া ফিজিকেলৰ কাট অফ উলিয়াই দিয়া নাই, কেৱল ৰিটেন যে ফেব্ৰুৱাৰী মাহত হ'ব, সেই কথাটোহে তেওঁ উল্লেখ কৰিছে। এতিয়া ৰিটেন যে ফেব্ৰুৱাৰী মাহত হ'ব, আমি কোনে কোনে ৰিটেন দিবলৈ পাম সেইটোতো আমি জানিব লাগিব, তেতিয়াহে আমি ৰিটেন দিবলৈ বা ৰিটেনৰ কাৰণে প্ৰস্তুতি চলাব পাৰিম। এতিয়া যিহেতু সকলোৱে প্ৰস্তুতি চলাই আছে, কাৰোবাৰ যদিহে 22 মাৰ্কো আছে, কাৰোবাৰ যদিহে 32 মাৰ্কো আছে, সকলোৱে ৰিটেনৰ বাবে প্ৰস্তুতি চলাই আছে। সকলোৱে যিহেতু আশাতবন্দী, আমিও আশাতবন্দী, আমিও ৰিটেন দিবলৈ পাম বুলিয়েই প্ৰস্তুতি চলাই আছোঁ আপোনালোকৰ দৰে। বা যা নহওক, চাওক, ৰিটেনৰ প্ৰস্তুতি চলাবলৈ হ'লে আমি মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব, কাৰণ ৰিটেন আমি দিবলৈ পাম নে নাই সেই কথাটো আমি নাজানো। যিসকলৰ ফিজিকেল ভাল হৈছে বৰ বেছিকৈ, যিসকলে 30 বা তাতকৈ বেছি নম্বৰ পাইছে, তেওঁলোকে এটা নিশ্চিন্ত হৈ আছে যে আমাৰ ৰিটেনত নাম আহিব, অৰ্থাৎ আমি ৰিটেন দিবলৈ পাম। কিন্তু তাতকৈ তলত, 30ৰ তলত থকা যিবোৰ কেণ্ডিডেট, তেওঁলোকে এটা ভয় শংকাৰ মাজত এতিয়াও আছে, কাৰণ ৰিটেনত তেওঁলোকৰ নাম আহিব নে নাহিব, সেইটো তেওঁলোকে কাট অফটো কেতিয়া ওলাব সেই কাট অফৰ ওপৰত নিৰ্ভৰ কৰি পেলাই পঢ়িম বুলি ভাবিছে বা পঢ়ি আছে। বা যা নহওক, চাওক, ৰিটেনলৈ আৰু এমাহ সময় আছে হাতত, জানুৱাৰী মাহটোহে সময় আছে, ফেব্ৰুৱাৰী মাহত যিহেতু ৰিটেন হ'ব, এতিয়ালৈকে কাট অফ উলিয়াই দিয়া নাই। কাট অফটো কিয় উলিয়াই দিয়া নাই? কাৰণ আমি চাবলৈ গ'লে ৰিটেনৰ বাবে প্ৰস্তুতি চলাবলৈ হ'লে আমাক মিনিমাম এমাহ সময় লাগিব। যিসকলে ভাবিছে যে আমাৰ ৰিটেনত নাম নাহিব, যদি কাট অফটো উলিয়াই দিয়াৰ লগে লগে তেওঁ যদি ৰিটেনত নাম আহে, তেওঁলোকেতো প্ৰস্তুত চলাব লাগিব, সেইকাৰণে আমাকতো সময় লাগিব। যিহেতু আমাৰ ফিজিকেল শেষ হোৱা বহুত সময় হৈ গ'ল, তথাপিও বহুতো বন্ধু বান্ধৱী আছে ইয়াত এনেকুৱা, তেওঁলোকে ৰিটেনৰ বাবে প্ৰস্তুতি ইমানকৈ চলোৱা নাই, ফিজিকেলত যদিহে ভাল কাট অফটোত তেওঁলোকৰ নাম আহে তেতিয়াহে তেওঁলোকে চলাব। যিসকলে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ কথা কোৱা নাই, যিসকলে প্ৰস্তুতি ফিজিকেল কাট অফত নাম আহিলে চলাম বুলি ভাবিছে, তেওঁলোকৰ কথাও অলপ আমি ভাবি চাব লাগিব। এই ক্ষেত্ৰত চাওক, ফিজিকেল কাট অফটো নামাৰে, মই যিটো ভাবিছোঁ, মোৰ চিন্তাধাৰা যিটো ঢুকি পাইছে, কাৰণ ফিজিকেল কাট অফটো নামাৰে, ডাইৰেক্ট আপোনাৰ এডমিটখন ওলাব। আপুনি এডমিটখন ওলালে আপুনি গম পাই যাব যে আপোনাৰ যদি এডমিটত নাম আহে, তেতিয়া আপুনি এক্সাম দিবলৈ পাব, আৰু যদি আপোনাৰ এডমিটখন নোলায় বা এডমিটত আপোনাৰ নাম নাহে, তেতিয়া আপুনি এক্সাম দিব নাপায়। এইখিনি কথা কোৱাৰ এটা কাৰণ হৈছে যে অসম পুলিচৰ যি SI ফাইনেল মেৰিট লিষ্ট ওলাই গ'ল ৰিচেণ্টলি, যিটো আপোনাৰ ৰিক্ৰুইটমেণ্ট হ'ল, সেই ৰিক্ৰুইটমেণ্টত আপোনাৰ ফাইনেল মেৰিট লিষ্টটো কিমান পৰা টানিছে কেণ্ডিডেটসকলে, কিমান পালে, লাষ্ট কেণ্ডিডেটে কিমান পালে, সেই নম্বৰটো কিন্তু উলিয়াই নিদিলে। তেওঁলোকে কোনে কিমান নম্বৰ পাইছে সেইটো আগতে ফিজিকেলত কিমান পাইছে, ৰিটেনত কিমান পাইছে, কম্পিউটাৰত কিমান পাইছে, এক্সট্ৰা কিমান পাইছে, সেই গোটেইখিনি কম্বাইন কৰি পেলাই টোটেল মাৰ্কছটো দেখাই দিয়ে। কিন্তু এইবাৰ, যোৱাবাৰ যিটো হৈ গ'ল ফাইনেল মেৰিট লিষ্ট যিটো ওলাল, সেই তাত কিন্তু দেখাই নিদিলে। অৰ্থাৎ কাট অফটো ST-ৰ 100ৰ পৰা টানিছে নে OBC-ৰ 102ৰ পৰা টানিছে নে, অৰ্থাৎ বা UR-ত 104ৰ পৰা টানিছে নে, সেইটো কোনেও গম নাপালে। যিসকলে নিজৰ মাৰ্কছটো ধৰি লওক আপোনাৰ মেৰিট লিষ্টত যি নাম আহিবলৈ যিটো নম্বৰ লাগে, ধৰি লওক ফিজিকেলৰ হওক, আপোনাৰ ৰিটেনৰ হওক, বা কম্পিউটাৰৰ মাৰ্কছত যোনে নিজে জানে, এড কৰি লৈছে, তেওঁলোকেহে গম পাব যে কাট অফটো কিমান গ'ল। কিন্তু আপুনি ক'ব নোৱাৰে বা মই ক'ব নোৱাৰোঁ কিমান কাট অফ গ'ল। এতিয়া ঠিক তেনেদৰে APSC যি প্ৰিলিমছৰ ৰিজাল্ট ওলাল, সেই ৰিজাল্টটো আপোনাৰ কাট অফৰ মাৰ্কছটো উলিয়াই নিদিলে। কোনে কিমানৰ পৰা কিমান নম্বৰ পাইছে সেইখিনি কথা কোনেও গম নাপালে। অৰ্থাৎ তেওঁলোকে ৰোল নম্বৰটো দিছে, এইসকল কেণ্ডিডেটে কোৱালিফাই হ'ল, ঠিক তেনেকৈ SI-টো এইসকল কেণ্ডিডেটে মেৰিট লিষ্টত নাম আহিছে। অৰ্থাৎ আমি চাবলৈ গ'লে
সেই এটা চিন্তাধাৰাৰে হয়তো অসম পুলিচৰ ABUB যি ৰিটেন টেষ্ট হৈ আছে সেই ৰিটেন টেষ্টটো পাতিবলৈ গৈ আছে। যদি এনেকৈ APSC হওক বা SI যি ফাইনেল মেৰিট লিষ্টৰ প্ৰক্ৰিয়াৰে যদি সেই চিন্তাধাৰাৰে তেওঁলোকে যদি ওলায় এডমিটটো উলিয়াই আপোনালোকে কোনেও গম নাপাব যে কিমানৰ পৰা কাট অফটো গৈছে। যদি আপোনালোকৰ ডিষ্ট্ৰিক্টত আপুনি যদিহে 2200 নম্বৰ পাই আছে, যদি আপোনাৰ যদি এডমিটখন ওলাইছে তেতিয়া আপুনি গম পাব যে আপোনাক লাষ্ট কাট অফটো আপোনাৰ 22 গৈছে। আপুনি নিজৰ চিন্তাধাৰা জানিব পাৰিব। আৰু যদিহে আপোনালোকৰ নামটো অহা নাই তেতিয়াহ'লে আপুনি গম পাব যে কাট অফটো হাই হৈছে। ধৰি লওক মই পাই আছোঁ 28, মোৰ যদিহে নগাঁও ডিষ্ট্ৰিক্টত মোৰ নামটো নাহে তেতিয়া মই গম পাম যে নগাঁও ডিষ্ট্ৰিক্টত কাট অফটো ST10 বেছি গৈছে, 28 ওপৰত গৈছে। ঠিক তেনেকৈ আপোনালোকেও সেই তেনেদৰে ভাবিব লাগিব। আশা কৰোঁ কথাখিনি মই যি চিন্তাধাৰাৰে মই যি বুজি পাইছোঁ যি ইংগিতটো বহন কৰি আছে সেই ইংগিতৰ পৰা মই যিখিনি বুজি পালোঁ সেইখিনি আপোনালোকৰ মাজত প্ৰকাশ কৰিলোঁ। এইখিনি কথা নোহোৱাটোৱে বিচাৰোঁ, কাৰণ কাট অফটো ওলালে সকলোৰে বাবে ভাল। আমি গম পাম যে কোনখন ডিষ্ট্ৰিক্টত কিমানজন কেণ্ডিডেটে কিমান কাট অফ গৈছে, কিমান বেছি গৈছে, কিমান হাই গৈছে, চৰি কিমান বেছি গৈছে, কিমান কম গৈছে। কাট অফটো ওলালে ভাল হ'ব। আশা কৰোঁ মোৰ যি চিন্তাধাৰা সেই চিন্তাধাৰাখিনি মিছা হওক আৰু অসম পুলিচে যি কাট অফটো উলিয়াই দিবলগীয়া আছে সেই কাট অফটো সোনকালে উলিয়াই দিয়ক। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো মই কি কথা ক'বলৈ গ'লোঁ আপোনালোকে বুজি পাইছে। আপোনালোকৰ যদিহে মই যি চিন্তাধাৰা কৈছোঁ সেই চিন্তাধাৰা যদি হ'বলৈ যায় তেতিয়াহ'লে আপোনালোকে কাট অফটো গম নাপাব কাৰ কিমান গৈছে কোনখন ডিষ্ট্ৰিক্টত। যদি আপোনালোকৰ এডমিটত নামটো ওলায় বা এডমিটখন আপোনাৰ ওলায় তেতিয়া আপুনি ভাবিব আপুনি ইন, আৰু যদি আপুনি যদি আপোনাৰ যদি এডমিটখন নোলায় তেতিয়া আপুনি আউট। গতিকে কথা ইমানেই, ৰিটাৰ্ণৰ বাবে প্ৰস্তুতি চলাওক, কাট অফটো কেতিয়া মাৰে কাট অফটো নেমাৰিব নেকি সেইখিনি কথা বাদ দিয়ক। আৰু মই যদি কিবা ভুলকৈ কৈছোঁ মোক ক্ষমা কৰিব। আজিৰ ভিডিঅ'টো ইমানেই। জয় অসম।